কথাখিনি উপলব্ধি কৰিলো কি দুই চাৰি মাৰ্কছ আমি পাই পেলাই হয়তো কিবা এটা পজিশ্যনত আহিলো, পজিশ্যনত অহাৰ পিছত হয়তো মানে এনেকে আমাৰ কৃতি শিক্ষাৰ্থীসকলে গণখিনি বাহিনীৰ দ্বাৰা আয়োজিত নবীনতম অনুষ্ঠানত সহযোগ কৰিছিলহি আৰু তেখেতসকলে সম্বৰ্ধিত পাঠ হিচাপে উপৱিষ্ট হৈ ওপৰৰ লেভেলৰ ক্লাছলৈ গৈ থাকোঁ। পঢ়াৰ হয়তো বুজাটো লাহে ধীৰে বাঢ়ি আহে আৰু লাহে ধীৰে বাঢ়ি অহাৰ লগতে এইটো নহয় যে সকলো মাতৃ আছে সুযোগ্য মাতৃ মহত্ব ইতিমধ্যে আমি গম পাইছো ছাৰেও ষ্টেণ্ড কৰিছিলে, গতিকে এজন নৱপ্ৰজন্মৰ নতুন ভোটা এয়া তেখেতক অভিনন্দন জ্ঞাপন কৰিছে। ইয়াতকৈ আৰু খুব সুখম আজি খুব এটা আমাৰ সুন্দৰ অনুষ্ঠান আয়োজন কৰিছে, তাৰ বাবে অত্যন্ত ধন্যবাদৰ পাত্ৰ আমাৰ অচি নাজিৰা থানাৰ আমাৰ অচি মহাশয় আৰু লগতে আমাৰ থানা কমিটিসমূহ বিষয়ববীয়া, লগতে আপোনালোকে সমাজৰ বিভিন্ন প্ৰতিনিধিত্ব কৰাই ইমান সুন্দৰকৈ সকলোৰে উপস্থিতি তেনেকুৱা ধৰণৰ এটা অনুষ্ঠান আয়োজন কৰিছে। এইবোৰ অনুষ্ঠানে আচলতে আমাৰ যোনটো পাব্লিক আৰু পুলিচৰ মাজত যোনটো গেপ, এই গেপটো কমত আমাৰ যথেষ্ট সহায় কৰে। আপোনালোকে দেখি শুনিছে কিছুমান বক্তাই কৈছে তেওঁলোকৰ বক্তব্য কামৰূপৰ পুলিচৰ মাজতে সীমাবদ্ধ বুলি সাধাৰণ ৰাইজৰ এটা ধাৰণা থাকে আৰু বৰ্তমান সময়ত আমি এনেকুৱা ধৰণৰ কাৰ্যসূচী যিমান পাৰি ল'বলৈ চেষ্টা কৰোঁ যাতে আমাৰ সাধাৰণ ৰাইজ আৰু পুলিচৰ মাজত যোনটো এটা দূৰত্ব নোহোৱা হয়, কণ কণ ছাত্ৰ ছাত্ৰীসকলেও যাতে সামান্য লাভ কৰে, কিদৰে তেওঁলোকে নিজৰ কৰ্তব্যসমূহ পালন কৰি সমাজত একো একোজন সুপ্ৰতিষ্ঠিত ব্যক্তি হ'ব, যিহেতু আমাৰ মেইন কনচাৰ্ণটো হৈছে আমাৰ চিনাক্ত কৰিব পাৰোঁ। গতিকে এনেকুৱা যদি তেওঁলোকক অলপ হৈও তেওঁলোকক কিঞ্চিত হ'লেও যদি অনুপ্ৰেৰণা যোগায় আৰু অন্যান্য কিছুমান গতিকে এনেকুৱা ধৰণৰ অনুষ্ঠানসমূহ আমাক সদায় প্ৰয়োজনীয় আৰু সকলোৱে তাৰমানে এনেকুৱা ধৰণৰ অনুসৰণ আমাৰ মই আহ্বান কৰিম আমাৰ বাকী থানাসমূহৰ বা বাকী বি ডি পি নমস্কাৰ। আজি আমি থানা গাঁওৰক্ষী বাহিনী থানা সমিতি আৰু আমাৰ নাজিৰা আদৰ্শ আৰক্ষী থানাৰ সহযোগত আমি আমাৰ যিসকল গাঁওৰক্ষী বাহিনীৰ সদস্য আছিল তেওঁলোকক বাবে আজি অনুষ্ঠানটো আমি পতা হৈছে, কাৰণ যিহেতু আমাৰ গাঁওৰক্ষী বাহিনীসকলে যথেষ্ট গাঁৱত তেওঁলোকে দিনে নিশাই পহৰা দায়িত্ব দি আমাৰ গাঁওখনৰ লগতে দেশখনৰ এটা শান্তি শৃংখলা পৰিৱেশ বজাই ৰাখিছে আৰু তেনেস্থলত আমি আমাৰ যিসকল সদস্য সদস্যা ল'ৰা ছোৱালীবিলাক সুখ্যাতিৰে উত্তীৰ্ণ হৈছে তেওঁলোকক অকণমান আমি মৰম যাচিবৰ বাবে এই অনুষ্ঠান থাকি আজি পতা হৈছে। গতিকে আমি আমাৰ নাজিৰা আদৰ্শ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ে যথেষ্ট অনুষ্ঠান থাকি সাফল্যমণ্ডিত কৰাত যথেষ্ট অৰিহণা যোগাইছিল, গতিকে তেখেতলৈ আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আমাৰ সমূহ গাঁওৰক্ষী বাহিনীৰ যিসকল সদস্য সদস্যা বিষয়ববী আছে তেওঁলোককো আমি তেওঁলোকলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে আপোনালোক আহি আমাৰ এই অনুষ্ঠান ভাগি সফল ৰূপায়ণ হোৱাত যি থানা সমিতি আৰু আমাৰ নাজিৰা আদৰ্শ আৰক্ষী থানা নাজিৰা আদৰ্শ আৰক্ষী থানাৰ পৰাও আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। ধন্যবাদ। কিমান
সম্বর্ধনা জানাব বিচার হিমন্ত বৰতাপুর ডাঙরিয়া স্টুডেন্ট হয়ে পেলায় গতি আমার মহিলা বাহিনী সংকলন পার্সোনাল লেভেলত ইয়ার পছতে আমি সম্বর্ধনা জানাব বিচার আমার মাজত থাকা সাংবাদিক কোনোবা এজন পুলিচ অফিচাৰ আই এছ অফিচাৰ কাৰণে বহুত উপকৃত হ'ব পাৰিব বুলি মই আশা কৰি তেওঁলোকে এই উপদেশটো দিলোঁ।